নগাঁৱৰ ছোৱালী মহাবিদ্যালয়ত CID-ৰ অভিযান। চাকৰিৰ বাবে ভুৱা জাতিগত প্ৰমাণ পত্ৰ দাখিলৰ অভিযোগ ছোৱালী মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ কুলেন দাসৰ বিৰুদ্ধে। অধ্যক্ষ ডক্টৰ কুলেন দাসৰ নথি পত্ৰ পৰীক্ষা কৰিছে CID-ৰ দলটোৱে। ডক্টৰ কুলেন দাসৰ উপৰিও অনুসূচিত জাতি সংগ্ৰামী যুৱ পৰিষদে আন তিনিজনৰ বিৰুদ্ধেও অভিযোগ দাখিল কৰিছে CID। তেওঁলোক হৈছে ক্ৰমে SBI-ৰ হৈবৰ গাঁও শাখাত কৰ্মৰত মামণি ডেকা আৰু অসম কৃষি বিশ্ববিদ্যালয়ৰ নগাঁও শাখাৰ কনিষ্ঠ বৈজ্ঞানিক বিদিশা বৰা। তাৰোপৰি ৰহৰ বগলাজান মধ্য ইংৰাজী বিদ্যালয়ৰ সহকাৰী শিক্ষয়িত্ৰী সম্প্ৰীতি শইকীয়া। ছোৱালী মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ কুলেন দাসৰ লগতে এই তিনিজনৰো নথি পত্ৰ পৰীক্ষা কৰিব CID-ৰ দলটোৱে। আনহাতে অনুসূচিত জাতি সংগ্ৰামী পৰিষদে ইয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুসূচিত জাতি কল্যাণ সঞ্চালকালয় আৰু অনুসূচিত জাতিৰ উন্নয়ন বৰ্ডলৈ প্ৰদান কৰিছে স্মাৰক পত্ৰ। কি ক'ব, যিহেতু অধ্যক্ষৰ ওপৰত এনেধৰণৰ মুখা প্ৰমাণ পত্ৰ ওলাইছে, গতিকে কলেজখন পৰৱৰ্তী সময়ছোৱাত কেনেধৰণে আগবাঢ়ি যাব বুলি আপোনালোকে ইমান কি মতামত আগবঢ়াই যে আমি যদি চাবলৈ যাওঁ, যিজন এজন শিক্ষকে জালিয়তিৰে এখন জাতিগত প্ৰমাণ পত্ৰ লৈ বক্ৰ পথৰে তেওঁ এটা চাকৰি লৈছে, তেওঁৱে ছাত্ৰ ছাত্ৰীসকলক কি শিক্ষা দিব? সেইটো এটা বৰ গৰিহণাযোগ্য যে যিসকল এতিয়াও আমি ইয়াৰ পৰা দাবী জনালোঁ যে যিসকল শিক্ষকে এতিয়াও এনেকৈ ভুৱা জাতিগত প্ৰমাণ পত্ৰ চাকৰি কৰি আছে, তেওঁলোকে নিজাববীয়াকৈ চাকৰিসমূহ বাদ দিব লাগে, নহ'লে অনাগততে তেওঁলোকতো ব্যৱস্থা গ্ৰহণ কৰা হ'ব। নাই, এইটো প্ৰচিডিউৰটো চলি থাকিব, লাহে লাহে বেলেগ এজনে দায়িত্ব দিব, তেওঁলোকে তেনেকুৱা পৰ্যায়ত চলিব, সেইটো চৰকাৰী কথা, চৰকাৰে এইটো সিদ্ধান্ত ল'ব, শিক্ষা বিভাগে এইটো ওপৰত বিহিত ব্যৱস্থা ল'ব। যিগৰাকী অধ্যক্ষৰ ওপৰত এই অভিযোগ আহিছে বা ভাৱ নথি পত্ৰ নথকাৰ যি অভিযোগ আহিছে, তাক মানে এইখন মহাবিদ্যালয়ত মানে প্ৰশাসনে নিজাববীয়াকৈ ব্যৱস্থা কৰি আমি এটা গোচৰ ৰুজু কৰিছিলোঁ, এই চাৰিমাহ হওক 5 মাহতকৈ বেছি হ'ল, প্ৰশাসনে এই গোচৰটো গাপ দি থৈ দিলে, প্ৰশাসনে এইটো ব্যৱস্থা নকৰিলে, প্ৰশাসনে নিজাববীয়াকৈ ব্যৱস্থা কৰি তেওঁক সেই পদবীৰ পৰা আঁতৰাই তেওঁক তদন্ত কৰাৰ সুবিধা কৰি দিব লাগিছিল, কিন্তু চৰকাৰে সেইটো প্ৰশাসনে সেইটো ব্যৱস্থা কৰা নাই, তাৰ কাৰণে আমি প্ৰশাসনকো দাবী জনালোঁ যে যেতিয়ালৈকে তেওঁ তদন্ত প্ৰক্ৰিয়া শেষ নহয় তেওঁক অধ্যক্ষ পদৰ পৰা নমাই ৰাখিব লাগে। যদি সংগ্ৰামী যুৱ পৰিষদ অসমে যিসকল লোকে ভুৱা জাতিগত প্ৰমাণ পত্ৰ লৈ চাকৰি কৰি আছে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থাৰ কাৰণে আমি CID-ত গোচৰ ৰুজু কৰি আহিছোঁ, আৰু সেই ক্ষেত্ৰত নগাঁৱত যোৱা 3 দিন ধৰি CID-য়ে তদন্ত চলাই আছে, তদন্ত চলোৱাৰ ক্ষেত্ৰত আজি পৰিছে নগাঁও গাৰ্লছ কলেজৰ অধ্যক্ষ কুলেন চন্দ্ৰ দাসৰ ওপৰত, আৰু তেওঁ জাতিগত প্ৰমাণপত্ৰ সম্পূৰ্ণৰূপে ভুৱা বুলি আমি গোচৰ ৰুজু কৰিছিলোঁ, সেই গোচৰৰ ভিত্তিত আজি তেওঁলোকক তদন্ত কৰিব আহিছে। ইয়াৰ আগতো নগাঁও হবগাঁও SBI ব্ৰাঞ্চৰ মামণি ডেকা, বিদিশা বৰা জুনিয়ৰ ছাইণ্টিষ্ট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু সম্প্ৰীতি শইকীয়া বুলি এই 4গৰাকীৰ ওপৰত CID-য়ে তদন্ত চলাইছে, যে CID-ক আমি প্ৰতিবেদন যোগাইছিলোঁ, আমি যিসমূহ তথ্য দিছিলোঁ সেই তথ্য আধাৰত আজি তেওঁলোকে তদন্ত চলাব আহিছে আৰু তেওঁলোকে চিলমহা মাৰিব, তাৰপিছত তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব চৰকাৰীৰ ফালৰ পৰা। আৰু আজি আমাৰ এই সম্পূৰ্ণ তদন্তৰ ক্ষেত্ৰত আমাক সহযোগিতা কৰিছে নগাঁও জিলা জাতি পৰিষদৰ সভাপতি মহোদয় আছে আমাৰ লগত, নগাঁও জিলা উন্নয়ন বৰ্ডৰ অধ্যক্ষ মহোদয় আছে, আৰু লগতে আমাৰ দল সংগঠনৰ মানুহখিনিয়ে তেওঁলোকক সম্পূৰ্ণৰূপে সহযোগিতা কৰিছে।